स्मार्टफोन आज के डेट में अगर इंसान के पास ना हो तो भी प्रॉब्लम, अगर हो तो भी प्रॉब्लम। लेकिन स्मार्टफोन के अंदर कुछ ऐसे सिस्टम होते हैं जिनसे स्मार्टफोन को कोई फ़र्क पड़े या ना पड़े, लेकिन इंसानों को काफ़ी फ़र्क पड़ता है। मैं ऑपरेटिंग सिस्टम और कथा কৈ আছোঁ। OS এটা এনেকুৱা বস্তু যি ইউজাৰ আৰু ডিভাইচৰ মাজত কমিউনিকেট কৰাত বেষ্ট ভূমিকা নিভায়, কাৰণ ইয়াৰ সহায়ত কম্পিউটাৰ বা স্মাৰ্টফোন এটা ইউজ কৰাটো বহু ইজি হৈ পৰে। এণ্ড কাৰেণ্টলি দেয়াৰ আৰ টু পপুলাৰ অপাৰেটিং চিষ্টেম ইন দ্য স্মাৰ্টফোন ইণ্ডাষ্ট্ৰি, ওৱান মাইক্ৰ'ছফ্টৰ iOS আৰু এপলৰ এণ্ড্ৰইড। না চব ভুল লিখিছা তই। কি ভুল লিখিলোঁ? এপলে কেতিয়া এণ্ড্ৰইড বনালে? লিখ, প্ৰথমৰ পৰা লিখ। এণ্ড্ৰইড আৰু iOSৰ ভিতৰত এণ্ড্ৰইডৰ ইউজাৰ পৃথিৱীত বহু পৰিমাণে পোৱা যায়। এজ অফ আৰ্লি 2024 দেয়াৰ আৰ অভাৰ 3.9 বিলিয়ন এণ্ড্ৰইড ইউজাৰ ৱৰ্ল্ড ৱাইড। যেনেদৰে এণ্ড্ৰইড ইউজাৰ আছে তেনেদৰে এণ্ড্ৰইড ডিভাইচ তৈয়াৰ কৰা কোম্পানীও বহু ধৰণৰ আছে। চ' সকলো কোম্পানীয়ে নিজৰ স্মাৰ্টফোনবিলাক আন ফোনতকৈ বেলেগ দেখুৱাবৰ কাৰণে এটাই ফৰ্মুলা ইউজ কৰে, আৰু সেইটো হৈছে UI, ইউজাৰ ইণ্টাৰফেচ, যাৰ কাৰণে সকলো স্মাৰ্টফোনবিলাক ইউজ কৰাৰ এক্সপিৰিয়েঞ্চ বেলেগ বেলেগ হয়। আচ্ছা, চিলেক্ট কেনেকৈ কৰিম? কি বস্তু? OS মানে UI ভাল কোনটো হ'ব? One UI, Hyper OS, Oxygen OS, Color OS, কোনটো ভাল হ'ব? মানে সকলোবোৰেই ভাল, বাট সকলো UIৰে না কিছুমান এডভান্টেজ আৰু ডিছএডভান্টেজ থাকে। আচ্ছা, কোনোবাটোত ফিচাৰ্ছ বেছিকৈ থাকে, কোনোবাত ক্লিন স্মুথ ষ্টক এক্সপিৰিয়েঞ্চ, আৰু সেইটো ডিপেণ্ডো কৰে কোম্পানীয়ে দিয়া হাৰ্ডৱেৰ আৰু ছফ্টৱেৰৰ ওপৰত। আচ্ছা, মই কেইদিনমান আগৰ পৰা না এটা ফোন ইউজ কৰি আছিলোঁ, এইটো Xiaomi Redmi Note 13 Pro 5G। ইয়াত না Xiaomiৰ লেটেষ্ট UI Hyper OS পোৱা যায়, আৰু ইয়াৰ কিছুমান এনেকুৱা ফিচাৰ্ছ আছে ন, তই শুনিলে পাগল হৈ যাবি। কি কম? ফাৰ্ষ্ট ইয়াৰ লক স্ক্ৰীন চোৱা, ফুল্লি নিউ ডিজাইন এণ্ড কাষ্টমাইজেবল। ইয়াৰ মেগজিন কভাৰত বহু ধৰণৰ কাষ্টমাইজ কৰাৰ অপশ্যন আছে। যিকোনো ফটোজত গৈ ফিল্টাৰ চেঞ্জ কৰিব পাৰিবা, ডেপ্থ এফেক্ট দিব পাৰিবা, লগতে টেক্সট ক্লক কালাৰ সকলো কাষ্টমাইজ কৰিব পাৰিবা। আৰু লক স্ক্ৰীনত যেনেকুৱা ক্লক ফেচ লগাইছা তেনেকুৱা ক্লক ফেচ AODত আহি যাব উইথ এনিমেশ্যন। আৰু ইয়াৰ কণ্ট্ৰল চেণ্টাৰ চোৱা, Xiaomiয়ে ৰিডিজাইন কৰিছে আইকন উইথ ব্লাৰ এফেক্ট। ইয়াৰ ৱেডাৰ এপ ছেকশ্যনতো Xiaomiয়ে ৰিডিজাইন কৰিছে। আৰু Hyper OSৰ আছলি মেজিকটো ইয়াৰ গেলেৰী এপত আছে। ফাৰ্ষ্ট অফ অল ৰিডিজাইন, কমপ্লিটলি নিউ লুক, এণ্ড ইউ কেন এডিট এনি ফটোজ উইথ AI। এক্সাম্পল, তুমি ফটোজৰ এডিটত গৈ বেছিক এডজাষ্টমেণ্ট, ফিল্টাৰ, টেক্সট, কালাৰ এইবিলাকতো এডিট কৰিব পাৰিবাই, লগতে ক্ৰিয়েট ছেকশ্যনত গৈ যিকোনো ফটোজৰ অবজেক্ট তুমি ৰিমুভ কৰিব পাৰিবা উইথ AI। দেন যিকোনো নৰ্মেল ফটোজত বুকে এফেক্ট দিব পাৰিবা, স্কাই কালাৰ চেঞ্জ, ডে অৰ নাইট এফেক্ট, আৰু বহু ধৰণৰ এডিট, লগতে ভিডিঅ' এডিট কৰিব পাৰিবা। দেন ইয়াৰ থিম ষ্ট'ৰ, ইয়াত বহু ধৰণৰ থিমছ তুমি ইউজ কৰিব পাৰিবাই, লগতে কাষ্টমাইজ থিম অপশ্যনত গৈ ইয়াত একদম নিজৰ হিচাপত তুমি কাষ্টমাইজ কৰিব পাৰিবা। ইয়াৰ ডাইলাৰ, কণ্ট্ৰল চেণ্টাৰ, লগতে বুট অডিঅ', বুট এনিমেশ্যনো চেঞ্জ কৰিব পাৰিবা। এতিয়া ইয়াৰ ডাইলাৰ পেডতো কিছুমান হিডেন ফিচাৰ্ছ আছে। এতিয়া ডাইলাৰত না তুমি যিকোনো নাম্বাৰ প্ৰেছ এণ্ড হোল্ড কৰি কল কৰিব পাৰা, আৰু ইয়াক ছেট কৰিবলৈ যিকোনো নাম্বাৰত প্ৰেছ এণ্ড হোল্ড কৰি ইয়েছ প্ৰেছ কৰি যিকোনো কণ্টেক্ট ছেট কৰিলে হ'ল। চ' ইজিলি তুমি কল কৰিব পাৰা। আৰু ছেটিংছত গৈ এডভান্স ছেটিংছত ডাইলাৰ পেডৰ টোন চেঞ্জ কৰিব পাৰি। আৰু ইয়াৰ ইণ্টাৰেষ্টিং বস্তু কি, এতিয়া মাল্টিটাস্কিং কৰিব আৰু ইজি। সকলো এপছ তুমি হাফ স্ক্ৰীন নাইবা পপ আপ স্ক্ৰীনত ইউজ কৰিব পাৰা। আৰু কিবা আছে, আৰু হোম স্ক্ৰীনত তুমি এপৰ ফল্ডাৰবিলাক বেলেগ বেলেগ ষ্টাইলত কাষ্টমাইজ কৰিব পাৰিবা। হোম স্ক্ৰীন লাঞ্চাৰ 3 ধৰণে ইউজ কৰিব পাৰা। ৰিচেণ্ট এপ তুমি 2 ধৰণে এৰেঞ্জ কৰিব পাৰা। এপ অপেনিং স্পীড চেঞ্জ কৰিব পাৰা।
iOSৰ দৰে ৱেজেট ছেট কৰিব পাৰা আৰু স্ক্ৰীন ৰেকৰ্ডিং, ভিডিঅ' টুলছ, মেমৰি এক্সটেনশ্যন, ছেকেণ্ড স্পেচ, ডুৱেল এপছ, ওৱান হেণ্ড মোড, AOD ফন্টছ, মিডি মোড, ট্ৰানজিশ্যন এফেক্ট, ডাইনামিক আইলেণ্ড আৰু So that's why I'm saying